বহুতে ইনভেষ্টমেণ্ট কৰাৰ আগত সেই বস্তুটো চাই লয় যিটো একেবাৰে চাব নালাগে আৰু সেইটো হৈছে পাষ্ট ৰিটাৰ্ণছ অফ দি স্কিম লাষ্ট 5 years 3 years বা 1 year ৰিটাৰ্ণ দেখিছে এবভ 30% 37% এনেকুৱা টাইপৰ ৰিটাৰ্ণ দেখি যোৱা স্কিমত ইনভেষ্টমেণ্ট কৰি দিয়ে যিমান কেপিটেল আছে যিমান টকা আছে চব সেই একেটা স্কিমত ভৰাই দিয়ে তাৰপিছত আপোনাৰো হয় নেকি এনেকুৱা চ' একচুৱেলি কেনেকৈ ইনভেষ্টমেণ্ট কৰিব লাগে কেনেকৈ ইনভেষ্টমেণ্ট কৰিলে আপোনাৰ যিটো ইনভেষ্টেড যিটো ভেলু থাকে সেইটো ষ্টেবল থাকিব কম ৰিস্কি হয় আৰু গ্ৰ'থো দেখাব পাৰে লেটছ ফাইণ্ড আউট কোনটো স্কিমত ইনভেষ্টমেণ্ট কৰিব সেইটো বিষয়ে ডিচাইড কৰাৰ আগত এইটো ভাবিব লাগিব যে আপুনি কেনেকৈ ইনভেষ্টমেণ্ট কৰিব এতিয়া মাৰ্কেট কেতিয়াও একেটা কণ্ডিশ্যনত নাথাকে আজি যিটো স্কিম বোলে ডাউন দেখাইছে হয়তো কাইলৈ তেনেকুৱা নাথাকিব পাৰে সি ধুনীয়া গ্ৰ' কৰিব পাৰে বা আজি যিটো ধুনীয়াকৈ গ্ৰ' কৰা দেখাইছে হয়তো কাইলৈ নাথাকিব পাৰে চ' মাৰ্কেট কেতিয়াও একেটা ষ্টেজত নাথাকে আৰু প্ৰত্যেকটো ষ্টেজৰ কাৰণে বেলেগ বেলেগ ধৰণৰ কেটেগৰিজবিলাকে কাম কৰে আৰু মিউচুৱেল ফাণ্ডৰ আণ্ডাৰত বহুতবোৰ কেটেগৰী আছে যিবোৰ কেটেগৰী জনাটো খুবেই দৰকাৰ কিছুমান কেটেগৰী আণ্ডাৰত থকা মিউচুৱেল ফাণ্ড স্কিমবোৰে আপোনাৰ লং টাৰ্ম ৱেল্থ ক্ৰিয়েশ্যনৰ ওপৰত ফ'কাছ ৰাখে কিছুমান ষ্টেবিলিটিৰ ওপৰত ফ'কাছ ৰাখে আৰু কিছুমান যদি আনচাৰ্টেইনিটি আহি যায় তেনেকুৱা ক্ষেত্ৰত আপোনাৰ যাতে কম ভলাটাইল হয় আপোনাৰ ইনভেষ্টেড ভেলু সেইটো বিষয়ত ফ'কাছটো ৰাখে চ' সেইটো কাৰণে আপোনাৰ যিটো কেপিটেল হয় একেটা স্কিমত ইনভেষ্টমেণ্ট কৰাৰ সলনি আপুনি ডাইভাৰ্চিফাই কৰিব লাগিব এক্ৰছ মাল্টিপল স্কিমছ তাৰমানে এইটো নুবুজায় যে আপুনি বোলে আজি বোলে যিটো স্কিমত ইনভেষ্টমেণ্ট কৰিছে কাইলৈও বোলে আপুনি ডাইভাৰ্চিফাই কৰিছোঁ বুলি ভাবি বেলেগ এটা স্কিমত ইনভেষ্টমেণ্ট কৰিছে কিন্তু চাইছে বোলে সেইটো বোলে একেটা কেটেগৰীতে পৰিছে তেনে ক্ষেত্ৰতো আপোনাৰ কোনো ধৰণৰ হয়তো লাভ নহ'ব পাৰে চ' সেইকাৰণে মিউচুৱেল ফাণ্ড ইনভেষ্টমেণ্ট কৰাৰ আগত মিউচুৱেল ফাণ্ডত যিবোৰ কেটেগৰী আছে সেইটো বিষয়ে জানি লোৱাটো খুবেই দৰকাৰী আৰু যেতিয়া ইনভেষ্টমেণ্ট কৰিব তেতিয়া আপুনি ইনভেষ্টেড যিটো ভেলু থাকে সেইটো ডাইভাৰ্চিফাই কৰিব লাগিব এক্ৰছ মাল্টিপল কেটেগৰিজ আৰু কি কি মিউচুৱেল ফাণ্ডৰ কেটেগৰিজ আছে আৰু কেনেকৈ কোনটো লেভেলৰ মাৰ্কেটত কোনটো কেটেগৰী কাম দিয়ে সেইটো বিষয়ে মই ছেপাৰেটলি ভিডিঅ' বনাই থৈছোঁ আপুনি চেক কৰি চাব পাৰে এজন স্মাৰ্ট ইনভেষ্টৰে কেতিয়াও একেটা স্কিমত ইনভেষ্টমেণ্ট নকৰে তেওঁলোকে ডাইভাৰ্চিফাই কৰে এক্ৰছ মাল্টিপল কেটেগৰিজ চ' একচুৱেলি এতিয়া পৰ্টফলিঅ' এল'কেশ্যন যদি কৰিব বিচাৰে তেতিয়া কেনেকৈ কৰিব লাগিব ছাপ'জ বোলে আপুনি 10,000কৈ মান্থলি SIP কৰিব বিচাৰিছে তেতিয়া 10,000ৰ 30% মানে 3,000 rupees আপুনি বেলেঞ্চড এডভান্টেজ ফাণ্ড বা হাইব্ৰিড ফাণ্ডত আপুনি SIP হিচাপে ইনভেষ্টমেণ্ট কৰিব পাৰে 20% মানে 2,000 rupees গ'ল্ড ফাণ্ডত SIP হিচাপে ইনভেষ্টমেণ্ট কৰিব পাৰে 25% মানে 2,500 rupees এজ এন SIP লাৰ্জ কেপ বা ইণ্ডেক্স ফাণ্ডবিলাকত আপুনি ইনভেষ্টমেণ্ট কৰিব পাৰে 15% মানে 1,500 টকা আপুনি মান্থলি SIP হিচাপে মাল্টি কেপ ফাণ্ড মাল্টি ফেক্টৰ ফাণ্ড বা ফ্লেক্সি কেপ ফাণ্ড এনেকুৱা ধৰণৰ কেটেগৰীত থকা মিউচুৱেল ফাণ্ড স্কিমবিলাক আপুনি চুজ কৰিব পাৰে আৰু 10% মানে 1,000 rupees আপুনি স্মল কেপ ফাণ্ডত ইনভেষ্টমেণ্ট কৰিব পাৰে বেলেঞ্চড এডভান্টেজ ফাণ্ড বা হাইব্ৰিড ফাণ্ড যিবোৰ থাকে সেইবোৰ আপোনাৰ যিটো ইনভেষ্টেড ভেলু থাকে সেইটো ষ্টেবল ৰখাত সহায় কৰিব কাৰণ হাইব্ৰিড ফাণ্ডবোৰ জেনেৰেলি ডেট আৰু ইকুইটি দুটাৰ মাজত ডাইভাৰ্চিফাই কৰে জেনেৰেলি ডেটবোৰ ফিক্স ৰিটাৰ্ণ দিয়ে আৰু ইকুইটিটো অবভিয়াছলি ষ্টক মাৰ্কেট ৰিলেটেড তো সেইটো কাৰণে যিহেতু ডেট আৰু ইকুইটিৰ মাজত প্ৰপাৰ এলোকেশ্যন থাকে তো সেইটো কাৰণে আপোনাৰ হাইব্ৰিড বা বেলেঞ্চড এডভান্টেজ ফাণ্ড যিবোৰ থাকে সেইবোৰ আপোনাৰ ষ্টেবল ৰখাত সহায় কৰিব গ'ল্ড ফাণ্ডবোৰে জেনেৰেলি যিবোৰ আনচাৰ্টেইনিটি টাইম থাকে তেনেকুৱা ক্ষেত্ৰত আপোনাৰ এটা প্ৰটেকশ্যন হিচাপে কাম কৰে আপোনাৰ যিটো পৰ্টফলিঅ' থাকে আৰু জেনেৰেলি চাব গ'লে আপোনাৰ যিটো ইনভেষ্টমেণ্ট হয় সেইটোৰ ইঞ্চুৰেঞ্চ নিচিনা বুজা পায় লাৰ্জ কেপ বা ইণ্ডেক্স ফাণ্ড যিবোৰ হয় সেইটো এটা ষ্ট্ৰং ক'ৰ হিচাপে কাম কৰে ইন ইয়ৰ পৰ্টফলিঅ' মাল্টি কেপ ফাণ্ড ফ্লেক্সি কেপ ফাণ্ড বা মাল্টি ফেক্টৰ ফাণ্ড যিবোৰ আছে এইকেইটা স্কিমে আৰু প্ৰপাৰলি ডাইভাৰ্চিফিকেশ্যন কৰে এক্ৰছ মাল্টিপল ছেক্টৰ্ছ বা মাল্টিপল কেটেগৰিজ আৰু স্মল কেপ ফাণ্ড চবৰে ফেভৰেট কাৰণ তাৰ ৰিটাৰ্ণ বহুত বেছি স্মল কেপ ফাণ্ডবোৰে জেনেৰেলি বহুত ধুনীয়া ৰিটাৰ্ণ দেখুৱাই দিয়ে আৰু সেইটো কাৰণে অভাৰঅল যিটো আপোনাৰ পৰ্টফলিঅ' থাকে সেইটো বুষ্ট আপ কৰাত সহায় কৰিব এটা কথাই মনত ৰাখিব লাগে কোনো এটা ছিংগল মিউচুৱেল ফাণ্ডে আপোনাক গ্ৰ' কৰাত সহায় নকৰে কিন্তু মানে আপুনি যদি প্ৰপাৰলি এল'কেশ্যন কৰে পৰ্টফলিঅ' এল'কেশ্যনটো এক্ৰছ মাল্টিপল কেটেগৰিজ তেতিয়া তেনে ক্ষেত্ৰতহে আপোনাৰ যিটো ইনভেষ্টেড ভেলু হয় সেইটো গ্ৰ' কৰাত সহায় কৰিব মিউচুৱেল ফাণ্ডত ইনভেষ্টমেণ্ট কৰিব হ'লে চবচে বেষ্ট হৈছে SIP আৰু SIP যোগেদি ইনভেষ্টমেণ্ট কৰিলে চবচে ডাঙৰ এডভান্টেজটো হৈছে আপোনাৰ এভাৰেজিং আজি যিটো মাৰ্কেট কণ্ডিশ্যন হয় হয়তো নেক্সট মান্থত একেটা কণ্ডিশ্যন নাথাকিব পাৰে হয়তো মাৰ্কেট ডাউন থাকিব পাৰে আৰু এজ এন ইনভেষ্টৰ মাৰ্কেট যিমানে ডাউন হয় সিমানে আপোনাৰ ইনভেষ্টমেণ্ট কৰিবৰ কাৰণে বেছি ভাল হয় দাম কম থাকিলে আপোনাৰ ইউনিটছ বেছিকৈ পাব কাৰণ কম দামত ইনভেষ্টমেণ্ট হৈছে আৰু সদায়তো একেই হৈ নাথাকে যেতিয়া বুষ্ট আপ হ'ব তেতিয়া অবভিয়াছলি আপোনাৰ পৰ্টফলিঅ' যিটো ইনভেষ্টেড ভেলু থাকে সেইটো আপোনাক গ্ৰ' কৰাত সহায় কৰিব আৰু ডিভিডেণ্ড অপশ্যনত যদি ইনভেষ্টমেণ্ট কৰিব বিচাৰে তেতিয়া তেনে ক্ষেত্ৰত ইউনিটছ যিমানে বেছি পায়
সিমানে আপোনাৰ ডিভিডেণ্ড এমাউণ্ট বাঢ়ি যায় কাৰণ ডিভিডেণ্ড পাৰ ইউনিট হিচাপে ইছ্যু কৰে চ' ছাপ'জ মাৰ্কেট ডাউন হৈ গৈছে মাৰ্কেট ডাউন হৈ গ'লে আপোনাৰ ইনভেষ্টমেণ্ট যেতিয়া হৈ থাকিব পাৰ মান্থ হিচাপে SIP তেতিয়া তেনে ক্ষেত্ৰত আপোনাৰ ইউনিটছ বাঢ়ি গৈ থাকিব আৰু ঠিক তেনেকৈ যেতিয়া মাৰ্কেট উঠিব তেতিয়া অবভিয়াছলি আপোনাৰ পৰ্টফলিঅ' ভেলুৱেশ্যনটো বাঢ়িব আৰু যদি ডিভিডেণ্ড ইছ্যু হয় তেতিয়া ইউনিটছ বেছিকৈ পোৱাৰ কাৰণে আপোনাৰ ডিভিডেণ্ড এমাউণ্টটো বাঢ়ি যায় আৰু মিউচুৱেল ফাণ্ড ইনভেষ্টমেণ্ট কেতিয়াও শ্বৰ্ট টাৰ্মৰ কাৰণে নহয় 1 বছৰ 2 বছৰৰ কাৰণে মিউচুৱেল ফাণ্ড ইজ নট এ প্ৰিফাৰেবল চইচ আপোনালোকৰ কাৰণে FD CFDয়ে ঠিক আছে কিন্তু যদি সঁচাকৈ যদি আপুনি এটা ৱেল্থ ক্ৰিয়েশ্যনৰ যদি এইম এটা আছে তেতিয়া তেনে ক্ষেত্ৰত আপুনি মিউচুৱেল ফাণ্ড ইনভেষ্টমেণ্ট কৰোঁতে এটলিষ্ট 5 years তাক টাইম দিব পাৰিব লাগিব তেতিয়াহে তাৰ একচুৱেল মজাটো আপুনি পাব আৰু তাতকৈও যদি বেছি দীঘলীয়াকৈ ৰাখে তেতিয়া আৰুৱে ভাল আৰু জেনেৰেলি SIPটো ৰখাবই নালাগে অলপ বোলে পইচা দৰকাৰ হৈছে তেতিয়া আপুনি ৰিডিম কৰি ল'ব পাৰে একো নাই কিন্তু SIPটো ৰখাব নালাগে কাৰণ যেতিয়া আপুনি এনেকৈ কণ্টিনিউছলি গৈ থাকিব তেতিয়া আফটাৰ 5 years আপুনি নিজে গম পাব যে কিয় মানে এই কথাটো মই কৈছোঁ কাৰণ বহুত ধুনীয়া এটা মেজিক আপোনাৰ আফটাৰ 5 years দেখুৱাই দিব পাৰিব মানে ইন দি প্ৰচেছ আপুনি গমেই পাব মিউচুৱেল ফাণ্ডৰ মেজিকটো জেনেৰেলি লাইফ ইঞ্চুৰেঞ্চ পলিচিজ যিবোৰ থাকে সেইবোৰ জেনেৰেলি মানে 15 years বা তাতকৈ বেছি এনেকুৱা টাইপৰ থাকে বা 10 years এনেকুৱা থাকে কিন্তু যদি আপুনি 10 years বা 15 years আপুনি যদি ৰ'ব পাৰিছে এটা ইঞ্চুৰেঞ্চ পলিচি মেচিউৰিটি এমাউণ্টৰ কাৰণে তেন্তে 5 years আপুনি কিয় ৰ'ব নোৱাৰে মিউচুৱেল ফাণ্ডৰ কাৰণে ডিফাৰেঞ্চ এটাই আছে সেইটো ডাইৰেক্টলি চাইক'লজিকেল হয় কাৰণ মিউচুৱেল ফাণ্ডত বস্তুটো ট্ৰান্সপেৰেণ্ট হয় আপোনাৰ যিটো ইনভেষ্টেড ভেলু হয় সেইটো আজিৰ ডেটত কিমান ভেলুৱেশ্যন হৈছে বা কাইলৈ কেনেকুৱা হৈছে ডেইলি আপুনি আপ টু ডেট পাই থাকিব পাৰে মোবাইলটো চালেই হ'ল কিন্তু ইঞ্চুৰেঞ্চ পলিচিত আপুনি গম নাপায় তাত গেৰাণ্টিড এমাউণ্ট এটা দেখিব যে ইমান টকা আপুনি পাব আৰু সেইটোৱে তেনেকৈ আপুনি পাব বুলি আপুনি আশাত থাকে চ' সেইকাৰণে আপুনি নিশ্চিন্ত মনে থাকে কিন্তু হয়তো লাইফ ইঞ্চুৰেঞ্চ পলিচিতকৈ কিজানি মিউচুৱেল ফাণ্ডত আপুনি যদি 15 বছৰ 20 বছৰ থয় তেতিয়া হয়তো ভেলুৱেশ্যন বহুত সাংঘাতিক হৈ যাব পাৰে কিন্তু সেয়াই পেচেঞ্চটো লাগিব আৰু সেই বস্তুটো চাই থাকিব নালাগে যে আজি ৰিটাৰ্ণ কেনেকুৱা হৈছে কিমান হৈছে সেই বস্তুটোৱে বহুতক পেনিক চিটুৱেশ্যনলৈ আনি দিয়ে কাৰণ দেখিছে আজি বোলে ৰেট হৈ গৈছে মাৰ্কেট ডাউন আৰু নিউজতো জেনেৰেলি মাৰ্কেট ডাউন হোৱা খবৰটোহে আহে মাৰ্কেট উঠিলে বুলি কেতিয়া খবৰ নাহে যেতিয়া আপুনি দেখিছে বোলে ৰেট হৈছে তেতিয়া আপুনি এটা পেনিক চিটুৱেশ্যন আহি যায় আপোনাৰ নিজৰ ভয় লাগে এটা লগালগ উইথড্ৰ কৰি দিয়ে উইথড্ৰ কৰা মানে কি হ'ল লছ যিটো হৈছে সেইটো আপুনি বুক কৰা নিচিনা বুজায় চ' আপুনি কি লছ বুক কৰিবৰ কাৰণে ইনভেষ্টমেণ্ট কৰিছিলে নেকি সেইটো কাৰণে আপুনি যেতিয়া ইনভেষ্টমেণ্ট কৰিব একদম নিশ্চিন্ত মনে 5 years এটা টাইম দিয়ক মান্থলিকৈ যোৱাকৈ ইনভেষ্টমেণ্ট যিটো প্লেনিং থাকে তেনেকৈ কৰক তেনেকৈ চাব আপোনাৰ কোনো ধৰণৰ প্ৰব্লেম নাহে চ' আশা কৰোঁ এই ভিডিঅ'টোৰ যোগেদি কিছুমান গুৰুত্বপূৰ্ণ কথা আপোনালোকৰ আগত শ্বেয়াৰ কৰিব পাৰিছোঁ ভিডিঅ'টো ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু এই বিষয়ত আপোনাৰ পইণ্ট অফ ভিউ কি কমেণ্ট কৰি নিশ্চয় জনাব আৰু এনেধৰণৰ কণ্টেণ্ট চাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব মই পুনৰ উভতি আহিম উইথ চাম ফ্ৰেছ কণ্টেণ্ট টিল দেন ষ্টে ছেফ ষ্টে হেপী এণ্ড কিপ ইনভেষ্টিং